নমস্কার বিয়লির হেডলাইন্স লৈ স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো খবৰ বিশ্বজিৎ ডৈমাৰীৰ নিখোজ পুত্ৰক উদ্ধাৰ কৰা হল বঙাইগাঁওৰ সাপাগুৰি বাছ ষ্টেণ্ডৰ পৰা উদ্ধাৰ কৰা হৈছে অমিত ৰাজ ডৈমাৰীক মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিল অমিত ৰাজ বিদ্যালয়ৰ পৰা নিখোজ হৈ আছিল আৰু দুপৰীয়া 12 বজাত 12:30 বজাৰ পৰা নিখোজ হৈ আছিল দুই সতীৰ্থৰ সহায়ত বিদ্যালয়ৰ দেৱাল পাৰ হৈছিল অমিতে টিফিন টাইম আছিল আৰু সেই ঠাইখিনি যিহেতু চিচিটিভি নাছিল গতিকে ফুটেজ পোৱাত অসুবিধা হৈছিল যদিও বিদ্যালয় কৰ্তৃপক্ষক সেই দুই সতীৰ্থই জনাইছিল যে অমিত ৰাজ পলায়ন কৰিছে বা দেৱাল পাৰ হৈ তেওঁ পলায়ন কৰিছে হোষ্টেলৰ পৰা তাৰ পাছতে অভিযান আৰম্ভ হৈছিল আৰক্ষীৰ শীৰ্ষ বিষয়া নামি পৰিছিল অভিযানত আৰক্ষী অধীক্ষক ৰাকেশ ৰোশনৰ নেতৃত্বত অভিযান চলিছিল মঙলবাৰে বিয়লি কোকৰাঝাৰত উপস্থিত হৈছিল পিতৃয়েও নিজাববীয়াকৈ পুৱাৰ ভাগত ৰেলৱে ষ্টেচনৰ পৰা আদি কৰি সকলোতে তেওঁ চাইছিল বা তেওঁ সেই সময়ছোৱাত নিজাববীয়াকৈ অভিযান চলাইছিল তাৰোপৰি বিদ্যালয় কৰ্তৃপক্ষক সাক্ষাৎ কৰিছিল তেওঁলোকৰ পৰাও কিছু খবৰ তেওঁলোকে লাভ কৰিছিল যে কিছু পৰিমাণে তেওঁ হয়তো মানসিকভাৱে কিছু পৰিমাণে তেওঁ ভাগি পৰিছিল অমিত ৰাজ হয়তো বা তেওঁ হোষ্টেলত থাকিব মন নাছিল এনেকুৱা বহু কাৰণ বহু কথা তেওঁ জানিছিল কৰ্তৃপক্ষৰ বিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা তাৰ পাছতেই ভাল খবৰটো আহি পৰিল যে অমিত ৰাজৰ সন্ধান পোৱা গৈছে এয়া পিতৃৰ সৈতে অমিত ৰাজ বিদ্যালয়ৰ পৰা নিখোজ হৈ পৰা অমিত ৰাজ ডৈমাৰীক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু যিহেতু দশম শ্ৰেণীৰ ছাত্ৰ অমিত ৰাজ গতিকে কিছু হয়তো বা তেওঁৰ মানসিক কিছু কাৰণ থাকিব পাৰে যাৰ বাবে তেওঁ হয়তো হোষ্টেলত থাকিব বিচৰা নাছিল তেওঁ সেই কথাখিনিকে পৰিয়ালৰ সৈতে তেওঁ পতা নাছিল ইতিমধ্যে বিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা কোৱা হৈছে যে কিছুমান কথা তেওঁ বন্ধুৰ সৈতে পাতিছিল যদিও বিদ্যালয় কৰ্তৃপক্ষ বা পৰিয়ালৰ সৈতে তেওঁ পতা নাছিল গতিকে খুব মনে মনে থকা এক প্ৰকাৰ তেওঁ তেনেধৰণৰ ল'ৰা আছিল গতিকে খোলাকৈ তেওঁ কোনো কথা নকৈছিল আৰু সেইবাবে তেওঁ কি কাৰণত হোষ্টেলত বিচাৰে নেকি আজি তেওঁলোকে কয় আমি অসমত মিয়া মিউজিয়াম পাতিম তেওঁলোকে কয় যে আমি মিয়া ভাষাত কথা কম আজি তেওঁলোকে কয় যে আমি মিয়া কবিতা লিখিম আৰু তেওঁলোকে কয় যে আমি মিয়া পাব্লিক স্কুল খুলিম শ্ৰদ্ধা ৰাইজ আমি অসমৰ সভ্যতা সংস্কৃতিক পাহৰি গলো নেকি আমি স্বৰ্গদেউ চাউলুং চুকাফাক পাহৰি গলো নেকি আমি লাচিত বৰফুকনক পাহৰি গলো নেকি আমি জোঙাল বৰহুৰ দৰে মহাবীৰসকলক আমি পাহৰি গলো নেকি আজি কি অসমত লাচিত চিলাৰায় জোঙাল বৰহুৰ দৰে বীৰসকলৰ পৰিৱৰ্তে কি এইখন অসমত কি মিয়া স্কুল হ'ব নেকি মিয়া কবিতা হ'ব নেকি মিয়া ভাষা সাহিত্য হ'ব নেকি আজি তেনেকুৱা পৰিৱেশ আমি সৃষ্টি কৰিব নোৱাৰো সেইবাবে শ্ৰদ্ধা ৰাইজ নগাঁও মৰিগাঁও ৰাইজ এটা এটাকৈ আমি অসমৰ কলা কৃষ্টি আৰু ভাৰতীয় সভ্যতাক জীয়াই ৰখাৰ বাবে আগন্তুক নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীক আকৌ এবাৰ জাতি মাটি ভেটি ৰক্ষা কৰাৰ বাবে আমি ভোট দি জয়যুক্ত কৰিব লাগিব শ্ৰদ্ধা ৰাইজ এই নিৰ্বাচন মন্ত্ৰী হোৱা নিৰ্বাচন নহয় এই নিৰ্বাচন বিধায়ক হোৱা নিৰ্বাচন নহয় এই নিৰ্বাচন সেইসকলৰ পৰা আমাৰ জাতিটোক ৰক্ষা কৰাৰ নিৰ্বাচন আমাৰ সভ্যতাক ৰক্ষা কৰাৰ নিৰ্বাচন শ্ৰদ্ধা ৰাইজ আমাৰ চৰকাৰে যোৱা 5টা বছৰত আমাৰ চৰকাৰৰ শাসন কালত এইসকল ব্যক্তিয়ে প্ৰথমবাৰৰ বাবে মূৰ তল কৰিব শিকিনে নহলে কংগ্ৰেছৰ শাসন কালত তেওঁলোকে আহি মৰিগাঁও চহৰ পালে নগাঁও চহৰ পালে গুৱাহাটী চহৰ পাইছিলহি আজি আমি তেওঁলোকক কৈছো যে আজমলে হওক কোনোবা আন ব্যক্তিয়ে হওক তোমালোকক আমি কৈছো যে বিজেপি যেতিয়ালৈকে আছে অসমৰ ৰাইজৰ মৰম যেতিয়ালৈকে বিজেপিক থাকিব কোনো আজমলাক আমি দিছপুৰৰ ওচৰে পাজৰেও আমি সোমাব নিদিওঁ এই আমাৰ সংকল্প শ্ৰদ্ধা ৰাইজ যোৱা 5টা বছৰে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে এটা এটাকৈ ৰাইজৰ সমস্যাবোৰ সমাধান কৰাৰ বাবে চেষ্টা কৰিছিলে আজি শিক্ষাই হওক বাট পথেই হওক স্বাস্থ্যই হওক কলা কৃষ্টি সংস্কৃতিয়ে হওক আমি জাতিটোক আগুৱাই নিবৰ বাবে চেষ্টা কৰিছিলোঁ
যেতিয়া কোভিড 19 ৰ মহামাৰী আছিল সেই সময়তো বিজেপি দলৰ চৰকাৰে কি ধৰণে ৰাইজৰ কাষত থিয় দিছিল তাক অসমৰ ৰাইজৰ মনত আছে আৰু অসমৰ ৰাইজৰ আশীৰ্বাদত ভাৰতৰ ভিতৰতে আমি কোভিড মহামাৰী নিয়ন্ত্ৰণত সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ মৰ্যাদা পাবলৈ আমি সক্ষম হৈছিল আজি আমাৰ এই বছৰত অসমৰ দুখীয়া দুৰ্ভগীয়া জনৰ বাবে আমি অৰুণোদয় আঁচনি আৰম্ভ কৰিলোঁ আজি 22 লাখ মোৰ মহিলাই অৰুণোদয় আঁচনি লাভ কৰিছে আৰু যদি আপোনালোকৰ আশীৰ্বাদত বিজেপি চৰকাৰ শাসনলৈ আহে আৰু আহিবই বাকী আই মাতৃসকলৰ বাবেও আমি অৰুণোদয় আঁচনিৰ আমি ব্যৱস্থা কৰিম আজি আমাৰ চৰকাৰৰ শাসনকালত 8,000 কোটি প্ৰতি বছৰত ৰাস্তা নিৰ্মাণ হ'ল 4.5 লাখ ছাত্ৰ ছাত্ৰীয়ে আজি বিনামূলীয়াকৈ কলেজত নামভৰ্তি কৰিছে এটা এটা এডমিশ্যনত 10,000 টকাৰ প্ৰয়োজন আছিল ক'ৰ পৰা ৰিক্সা এজনে দিব ক'ৰ পৰা খেলা এজনে দিব আজি আমাৰ কলেজত আমি এডমিশ্যন বিনামূলীয়া কৰিলোঁ ক্লাছ 8লৈকে বিনামূলীয়া পাঠ্যপুথি আছিল আজি আমি ক্লাছ 10 হায়াৰ ছেকেণ্ডাৰী পৰ্যন্ত আজি আমি বিনামূলীয়া কিতাপৰ ব্যৱস্থা কৰিলোঁ মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পোৱা ল'ৰা ছোৱালীৰ বাবে কম্পিউটাৰৰ যোগান ধৰিলোঁ আৰু হায়াৰ ছেকেণ্ডাৰীত পাছ কৰা ছোৱালীসকলৰ বাবে আমি স্কুটিও তুলি দিবৰ বাবে আমি সক্ষম হ'লোঁ আজি আমি মহিলা আত্মসহায়ক গ্ৰুপক যাক আমি 25,000 টকাকৈ যোৱাবাৰ দিছিলোঁ আৰু মাত্ৰ কেইদিনমানৰ ভিতৰতে তেওঁলোকক আমি 50,000 টকাকৈ দিবৰ বাবে আমি সিদ্ধান্ত ল'লোঁ আজি মাইক্ৰ' ফাইনেন্স কোম্পানীয়ে যিবিলাক মহিলাৰ ওপৰত অত্যাচাৰ কৰিছিলে আজি আমি বিধানসভাত আইন পাছ কৰিলোঁ কোনো এজন আৰু আমাৰ মহিলাসকলৰ ঘৰত যাব নোৱাৰিব যাব নোৱাৰিব এই সিদ্ধান্ত আমি গ্ৰহণ কৰিলোঁ আজি অসমৰ নামঘৰবিলাকক আমি এটা এটাকৈ আমাৰ নামঘৰৰ উন্নয়নৰ বাবে আজি আমি 2,50,000 টকাকৈ 8,000 নামঘৰৰ বাবে আমি সহায় আগবঢ়ালোঁ আৰু বটদ্ৰৱা থানৰ বাবে 1 কোটি 2 কোটি 3 কোটি নহয় 180 কোটি টকাৰ আজি আমি আঁচনিৰ কাম আৰম্ভ কৰিম শ্ৰদ্ধা ৰাইজ এই চৰকাৰখনৰ দিনত আজি স্বাস্থ্যৰ ক্ষেত্ৰত ৰাইজে কিমান সুবিধা পাইছে ৰাইজে নিজে জানে আজি আপোনালোকে দেখিছে চাওঁতে চাওঁতে গাঁৱৰ ৰাস্তাবোৰ কেনেকৈ পকী হ'ল আপোনালোকে দেখিছে চাওঁতে চাওঁতে কাঠৰ দলংবিলাক কেনেকৈ পকী দলঙলৈকে ৰূপান্তৰিত হ'ল আপোনালোকে দেখিছে যিখন অসমত মাত্ৰ 3খন মেডিকেল কলেজ আছিল আজি 1খন 1খনকৈ কি ধৰণে মেডিকেল কলেজ নিৰ্মাণৰ কাম আৰম্ভ হৈছে নগাঁৱৰ মেডিকেল কলেজ সম্পূৰ্ণ হোৱাৰ পথত আৰু এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে মৰিগাঁৱতো আমি 1খন নতুন মেডিকেল কলেজ আমি নিৰ্মাণ কৰিম শ্ৰদ্ধাৰ ৰাইজ আজি আপোনালোকক মই বিনম্ৰতাৰে সৈতে অনুৰোধ জনাম তিৱা কাউন্সিলৰ নিৰ্বাচনত আপোনালোকে যি মৰমেৰে সৈতে আপোনালোকে যি বিনম্ৰতাৰে সৈতে ভাৰতীয় জনতা পাৰ্টীক ভোট দিছিলে তাতোকৈ বহুত গুণে আৰু আনন্দৰে আপোনালোকে যেন 2021 চনত ভাৰতীয় জনতা পাৰ্টীক বিজয়ী কৰে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ এখন দিশপুৰত প্ৰতিষ্ঠা কৰে তাৰ বাবে মই আপোনালোকক অনুৰোধ কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ আজিৰ দিনটো এই সভাখনৰ আমি নাম দিছোঁ কৃতজ্ঞতা সমাৰোহ আমি কাক কৃতজ্ঞতা জনাব খুজিছোঁ আপোনালোকক আমি প্ৰণাম জনাবলৈ আজি আমি ইয়াত আহিছোঁ আজি আমি গামোচা পিন্ধিবৰ কাৰণে ইয়াত অহা নাই
আপোনালোকৰ শ্ৰী চৰণত আমাৰ প্ৰণাম জনাবৰ বাবে আজি আমি আহি ইয়াত উপস্থিত হৈছো। শ্ৰদ্ধাৰ ৰাইজ, আপোনালোকৰ আশীৰ্বাদে আমাৰ সাহস, আপোনালোকৰ মৰমে আমাৰ প্ৰেৰণা, আৰু আপোনালোকৰ এই আশীৰ্বাদ আৰু মৰম যিমান দিন আমাৰ লগত থাকিব, কোনো আজমলে অসমীয়া জাতিৰ নমেডেলো লৰাব নোৱাৰে। সেই কথা বিনয় কোঁৱৰ ডাঙৰীয়া, বৰুণ কোঁৱৰ ডাঙৰীয়া, পৰমজ্যোতি মাছং ডাঙৰীয়া, বিনীতা দৈমাৰী ডাঙৰীয়ানী, মিহি বৰদলৈ ডাঙৰীয়া, বিশ্বজ্যোতি পাত্ৰ ডাঙৰীয়া, জবা এংটি ডাঙৰীয়ানী, মদন দেউৰী ডাঙৰীয়া, পৰেশ ৰহন ডাঙৰীয়া, আৰু আমাৰ মাজত উপস্থিত থকা আমাৰ সকলোৱে মৰমৰ শিল্পী পৰম শ্ৰদ্ধাৰ সূৰ্য দাস ডাঙৰীয়া, সহগত পৰম শ্ৰদ্ধা ৰাইজ আৰু সাংবাদিক বন্ধুসকল, জয় জয়তী। আজি এই কৃতজ্ঞতা সমাৰোহত অংশগ্ৰহণ কৰা আপোনালোক সকলোলৈ ইংৰাজী নৱবৰ্ষৰ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আগন্তুক ভোগালী বিহুৰ উলহ নাচিছো। পৰম শ্ৰদ্ধা ৰাইজ, আপোনালোকে গত তিৱা অটনমাস কাউন্সিলৰ নিৰ্বাচনত যেনেধৰণে ভাৰতীয় জনতা পাৰ্টীক সহযোগিতা আগবঢ়ালে, তাৰ বাবে আমি সদায় আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰম। কৃতজ্ঞতাৰ চিনস্বৰূপে আগন্তুক দিনত এই অঞ্চলত কৰিব লগা যিখিনি আমাৰ দায়িত্ব, সেইখিনি নিষ্ঠাৰে আমি পালন কৰিম। পৰম শ্ৰদ্ধা ৰাইজ, ভাৰতীয় জনতা পাৰ্টীয়ে 2016 চনত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সকলো শ্ৰেণীৰ ৰাইজৰ সহযোগত চৰকাৰ অধিষ্ঠিত হোৱাৰ পাছত আমি যোৱা 4.5 বছৰ অত্যন্ত আন্তৰিকতাৰে নিষ্ঠাৰে অসমৰ সকলো জাতি জনগোষ্ঠীৰ উন্নয়নৰ বাবে সকলোৰে প্ৰতি সমমৰ্যাদা প্ৰদান কৰি কাম কৰি আহিছো। এই প্ৰতিশ্ৰুতিখন ইতিমধ্যে আপোনালোকে অতি ওচৰৰ পৰা প্ৰত্যক্ষ কৰিবলৈ সক্ষম হৈছো। আমাৰ কাৰ্যকালত জনগোষ্ঠীসমূহে মৰ্যাদা সহকাৰে নিজৰ আজোককাৰ মাটি ভেটি, কৃষ্টি সংস্কৃতি, ভাষা সাহিত্য, সভ্যতাৰ ঐতিহ্য, স্বাভিমান ৰক্ষা কৰিবলৈ সকলোৱে সঠিকভাৱে সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে। আজি আমাৰ চৰকাৰখনে দায়বদ্ধতাৰে দায়িত্ব সহকাৰে অসমৰ বৃহত্তৰ অসমীয়া জাতিটোক নিৰাপত্তা প্ৰদান কৰিবৰ বাবে আমি দৃষ্টান্তমূলক বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰি আহিছো। সেইবাবে হয়তো মই বিশ্বাস ৰাখিছো যে অসমৰ প্ৰতিটো জনগোষ্ঠী আজি ভাৰতীয় জনতা পাৰ্টীক আন্তৰিকতাৰে আঁকোৱালি লৈছে। অসমৰ সকলো জনজাতি সম্প্ৰদায়ৰ লোকসকল, অনুসূচিত জাতি সম্প্ৰদায়ৰ লোকসকল, অন্যান্য পিছপৰা সম্প্ৰদায়ৰ লোকসকল, বৃহত্তৰ অসমীয়া জাতিৰ সতি সন্ততি সকলোৱে আজি ভাৰতীয় জনতা পাৰ্টীৰ পৰা সেই আস্থা আৰু সেই বিশ্বাস ফুটি ল'বলৈ সক্ষম হৈছে আৰু সকলোৱে নিৰাপত্তা নিশ্চিতভাৱে পাবলৈ সক্ষম হৈছে। আজি অসম চৰকাৰৰ তৰফৰ পৰা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ, কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা যিখিনি আমি সহযোগিতা লাভ কৰিছো, ইয়াৰ বাবে আজি অসমৰ বসবাস কৰা প্ৰতিটো শ্ৰেণীক, প্ৰতিটো পৰ্যায়ৰ লোকক আমি সকলোকে সামাজিক নিৰাপত্তা দিবলৈ সক্ষম হৈছো আৰু ইয়াৰ বাবে যিমানখিনি আঁচনিৰ প্ৰয়োজন সেই আঁচনি আমি হাতত লৈছো। এই আঁচনি সঠিক ৰূপত ৰূপায়ণ কৰাৰ বাবে আজি অসমৰ বুকুত বসবাস কৰা 70 লক্ষ পৰিয়ালে এইখন চৰকাৰৰ পৰা সমাধান বুটলিবলৈ সক্ষম হৈছে, সন্মান বুটলিবলৈ সক্ষম হৈছে আৰু নিৰাপত্তা পাবলৈ সক্ষম হৈছে। আজি অসম চৰকাৰৰ তৰফৰ পৰা অসমৰ জনগণৰ জীৱন সম্পত্তি নিৰাপত্তা দিয়াৰ বাবে অসম চৰকাৰে যি দৃঢ়তাৰে পদক্ষেপ গ্ৰহণ কৰিছে, দুৰ্নীতিৰ বিৰুদ্ধে যি শক্তিশালী অভিযান আৰম্ভ কৰিছে, সন্ত্ৰাসবাদমুক্ত অসম নিৰ্মাণ কৰাৰ বাবে যি উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে, প্ৰদূষণমুক্ত অসম নিৰ্মাণ কৰিবৰ বাবে যি উল্লেখযোগ্যভাৱে বিভিন্ন ধৰণে গছ ৰোৱাৰ যোগেদি অসমৰ বুকুত বিভিন্ন ধৰণৰ ব্যৱস্থা প্ৰৱৰ্তন কৰি আজি প্ৰদূষণমুক্ত অসম নিৰ্মাণ কৰাৰ উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে, বিদেহমুক্ত অসম নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ভাৰত বাংলা সীমান্ত চিল কৰাৰ ক্ষেত্ৰত যি দৃষ্টান্তমূলক পদক্ষেপ গ্ৰহণ কৰিছে, ইয়াৰ বাবে আজি অসমৰ বুকুত
বিদেশী দপ্তপনি নাইকিয়া হয়েছে আজি অসমৰ বকল বিদেশী আৰু দপ্তপনি চলাব নোৱাৰে অসমীয়া জাতিয়ে সম্পূৰ্ণৰূপে অসম ভূমিক নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ আজি বিজেপি চৰকাৰৰ সন্তোষাই সক্ষম হৈছে গতিকে সেইবাবে আজি সমগ্ৰ অসমৰ জনগণে এইখন চৰকাৰক নিজৰ চৰকাৰ হিচাপে গণ্য কৰিছে আৰু সেইবাবে এটাৰ পাছত আনটো নিৰ্বাচনত